ভাগৱত গীতাৰ নম্বৰ অধ্যায় ৰাজকূৰ্য যুগ অন্তকালত যজ্ঞই যাৰ সৃষ্টি কৰে তাক পান কৰা যোগীজন জ্ঞানী আৰু তেওঁ সনাতন ব্ৰহ্মত প্ৰৱেশ পায় সেই মিলনৰ নামেই যুগ এই যজ্ঞক কাৰ্যৰূপ দিয়াকেই কৰ্ম বুলি কোৱা হয় শ্ৰীভগৱান বচ এই নামটো দে গুজতাম প্লাব শ্ৰাৱনী অনুচয়ৱে জ্ঞানাম সাহিত্য জ্ঞাত আছো পৰমেশ্বৰ ভগৱানে ক লে সেই মোৰ প্ৰিয় অৰ্জুন যিহেতু তুমি মোৰ প্ৰতি কেতিয়াও ঈৰ্ষা পৰায়ণ হোৱা নাই সেইবাবে উপলব্ধ জ্ঞান সমনিতে এটা অত্যন্ত গোপনীয় জ্ঞান মই তোমাক দিব খুজিছো সেই জ্ঞান লাভ কৰি তুমি জৰজাগতিক জীৱনৰ দুখসমূহৰ পৰা মুক্তি পাবা এজন ভক্তই যিমানেই ভগৱানৰ বিষয়ে শ্ৰৱণ কৰিবলৈ পায় সিমানেই তেওঁ দিব্য জ্ঞান লাভ কৰি কৃষ্ণ ভাৱনাতে নিমগ্ন হৈ থাকে তেনেজনৰ মনোভাৱ আৰু একাগ্ৰতাৰ কথা ভগৱানে বুজি পায় আৰু যাতে ভক্তসকলৰ সংগত থাকি কৃষ্ণ তত্ব উপলব্ধি কৰিব পাৰে তাৰ বাবে ভগৱানে তেওঁক বুদ্ধি প্ৰদান কৰে কৃষ্ণ কথা চৰ্চাৰ বৰ ডাঙৰ ক্ষমতা আছে যদি কোনো ভাগ্যবান্ত বুজিবলৈ চেষ্টা কৰে তেনেহলে তেওঁ নিশ্চিতভাৱে আধ্যাত্মিক উপলব্ধিৰ ক্ষেত্ৰত ভালেখিনি আগবাঢ়ি যাব পাৰে যিজনে কৃষ্ণৰ বিষয়ে গৃহতম তত্ব ও লাভ কৰিছে তেওঁ স্বাভাৱিকতে এটা উপনীত হৈছে তেনেলোক এজন পাৰ্থিৱ জগততে থাকে অথচ তেওঁৰ কোনো জাগতিক দুখ কষ্ট নাথাকে বদ্ধ জীৱৰূপে এই পাৰ্থিৱ জগতত থাকিও যদি কোনোবাজনে পৰম আন্তৰিকতাৰে পৰমেশ্বৰৰ সেৱা ভক্তি কৰিবলৈ অভিলাষ কৰি থাকে তেনেহলে তেওঁক এজন জীৱন মুক্ত পুৰুষ বুলি বুজিব লাগিব ভগৱত গীতাৰ দশম অধ্যায়তো এই কথা পোৱা যায় যে ভগৱানৰ সেৱা ভক্তিত নিৰজনেই মুক্ত পুৰুষ নৱম অধ্যায়ৰ এই প্ৰথম শ্লোকটো বিশেষভাৱে তাৎপৰ্যপূৰ্ণ ইয়াতে ইদম জ্ঞানম এই জ্ঞান বুলি কথাষাৰে শুদ্ধ শক্তি যুগৰ ইংগিত দিয়ে সেয়া হ'ল শ্ৰৱণ কীৰ্তন স্মৰণ পাঠ সেৱন অৰ্চন বন্দন দাস্য় আৰু আত্ম নিবেদন এই নবিধ ভক্তি এই নবিধ ভক্তিৰ আচৰণৰ ফলত ভক্তজন আধ্যাত্মিক উপলব্ধি বা কৃষ্ণ ভাৱনাৰ স্তৰলৈ উন্নীত হয় এইদৰেই জৰজাগতিক কলুৰ পৰা হৃদয় মুক্ত হলেই এ একোজন ব্যক্তিয়ে কৃষ্ণতত্ব বুজিবৰ বাবে সক্ষম হৈ উঠে ৰাজবিদ্যম পবিত্ৰ প্ৰত্যক্ষাৱগম ধৰ্ম এই জ্ঞানটো সকলো বিদ্যাৰ ভিতৰত ৰজা আৰু এই সকলো গোপন তত্ত্বৰ ভিতৰতো আটাইতকৈ গোপনীয় যিহেতু ই পোনপটীয়াকৈ আত্ম উপলব্ধি আনি দিয়ে জ্ঞানেই জ্ঞান চিৰস্থায়ী আৰু পৰম সুখেৰে এই জ্ঞানক কামত লগাব পাৰি প্ৰথমতেই ভগৱানে কৈছে যে দেহাটোৰ ক্ষয় ক্ষতি হব পাৰে কিন্তু আত্মাৰ ক্ষয় ক্ষতি নাই অনন্তাণাশ আত্মাটো দেহতকৈ বেলেগ নিৰ্বিকাৰ ইয়াৰ কোনো ক্ষতি নহয় ই চিৰন্তন এই উপলব্ধিয়ে জ্ঞানৰ গৃঢ় ভাগ কিন্তু এই জ্ঞানেও আত্মাৰ বিষয়ে কোনো ইতিবাচক সন্ধান নিদিয়ে কেতিয়াবা কেতিয়াবা মানুহে ভাবে যে দেহতকৈ আত্মাটো বেলেগ আৰু যেতিয়া দেহটোৰ বিনাশ ঘটে অথবা মানুহজনে দেহটোৰ পৰা মুক্তি লাভ কৰে তেতিয়া আত্মাটো শূন্যতে বিলীন হয় আৰু মানুহজনে যিটো স্বতন্ত্ৰ পৰিচয় তেওঁৰ সেইটো নোহোৱা হৈ পৰে নিশ আৰু সি নিৰ্বিশেষ নিৰাকাৰ হৈ পৰে কিন্তু আচলতে কথাটো তেনে নহয় যি আত্মাটো দেহত থাকোতে ইমান সক্ৰিয় হৈ থাকে সি দেহৰ পৰা মুক্ত হলে কেনেকৈ একেবাৰে নিষ্ক্ৰিয় হৈ পৰিব সি সদায় সক্ৰিয় হৈ থাকে যদি শাশ্বত তেতিয়াহ'লে শ্বাশ্বত ভাৱেই সক্ৰিয় হৈ থাকে আৰু আধ্যাত্মিক ৰাজ্যত আত্মাই যি কাৰ্যকলাপত ভাগ লয় সেইটোৱেই আধ্যাত্মিক জ্ঞানৰ আটাইতকৈ গোপন কথা গতিকে এই অধ্যায়ত ৰাজবিদ্যাৰূপে আৰু সকলো জ্ঞানৰ ভিতৰত পুর্য়তম জ্ঞান ৰূপে আত্মাৰ সেই কাৰ্যকলাপৰ বিষয়ে কোৱা হৈছে যিসকলে কিবা কৰ্ম ফলৰ আশা কৰি কৰ্ম কৰে তেওঁলোক বিভিন্ন ভাৱে পাপৰ বিভিন্ন স্তৰৰ লগত জড়িত হৈ পৰে উদাহৰণস্বৰূপে এজোপা গছৰ গুটি এটা মাটিত দিলি গছ এজোপা দেখা নিদিয়ে এজোপা পৰিপূৰ্ণ গছ হবৰ বাবে ই সময় লয় প্ৰথমে গজালি হৈ ওলায় তাৰ পাছত গছজোপা হয় তাৰ পাছত আৰু এইদৰে পৰিপূৰ্ণ গছ এজোপা হৈ উঠিলে গছৰ গুটি মাটিত পচাওতাসকলে তাৰ ফল আৰু ফুল উপভোগ কৰিবলৈ পায় সেইদৰে কোনো এজনে এটা পাপ কৰিলে গছৰ গুটিটোৰ দৰে সিও ফল দিবলৈ সময় লয় এই ক্ষেত্ৰতো বেলেগ বেলেগ স্তৰ আছে মানুহজনে হয়তো পাপ কাম কৰিবলৈ এৰি দিছে কিন্তু ইতিমধ্যে যি পাপ কৰিলে তাৰ ফল ভোগ কৰিবলৈ এতিয়াও বাকী আছে কিছুমান পাপ এতিয়াও গুটি হৈয়ে আছে আৰু কিছুমান ইতিমধ্যে গুটিৰ পৰা গছ হৈ ফল দিবলৈ লৈছে আৰু তেনে ফলকে দুখ আৰু কষ্টৰ ওপৰত আমি ভোগ কৰিব লগা হয় যিজন মানুহৰ সকলো পাপ কৰ্মৰ ফল ভোগ কৰা শেষ হৈ গৈছে আৰু এতিয়া কেৱল পুণ্য কৰ্মতহে তেনে মানুহ পাৰ্থিৱ জগতৰ সকলো দণ্ডৰ পৰা মুক্ত হৈ পৰে আৰু কেৱল পৰম পুৰুষ পৰমেশ্বৰৰ কৃষ্ণৰ সেৱাতেহে ব্যস্ত হৈ থাকে আন কথাৰে কবলৈ গলে যিসকল লোক বাস্তৱিকতে পৰমেশ্বৰ সেৱাতে নিৰত হৈ আছে তেওঁলোক ইতিমধ্যেই সকলো কৰ্মফলৰ পৰা মুক্ত হৈ পৰিছে যিসকলে ভক্তি সহকাৰে পৰম পুৰুষ পৰমেশ্বৰৰ সেৱা কৰে তেওঁলোকৰ প্ৰাৰব্ধ সঞ্চিত আৰু ক্ৰিয়মান সকলো পাপ কৰ্মৰ ফল ক্ৰমে ক্ৰমে লোপ পাই যায় গতিকে ভগৱত ভক্তিৰ পাশ পাপ বিনাশ কৰিব পৰা শক্তিটো বৰ ডাঙৰ আৰু এই শক্তিক বোলা হয় পবিত্ৰম উত্তম অৰ্থাৎ পৰম পবিত্ৰ উত্তম শব্দটোৰ অৰ্থ হৈছে অপাৰ্থিৱ তামাচা শব্দৰ অৰ্থ হল জৰজগত বা অন্ধকাৰ আৰু উত্তম শব্দৰ অৰ্থ হল যিটো জৰজাগতিক কৰ্মৰ অতীত ভক্তিৰে কৰা কৰ্মসমূহক জৰজাগতিক কৰ্ম বুলি ভাবিব নালাগে অৱশ্যে যদিও তেনে ভক্ত সকলকো প্ৰায়ত লাগি থকা যেন লাগে যিজনে ভক্তি ভাৱেৰে কৰা কাম দেখিছে অৰ্থাৎ ভক্তি যুগ ইমানেই শক্তিশালী যে কেৱল তাৰ অনুশীলন কৰাৰ দ্বাৰাইও নিসন্দেহে দিব্য জ্ঞান লাভ কৰিব পাৰি ভক্তসকলে কৰা সকলো কামেই আধ্যাত্মিক আৰু ভক্তিপূৰ্ণ আৰু প্ৰকৃতিৰ গুণ তিনিটাৰ দ্বাৰা কলুষিত নহয় যিজনে কেৱল সেৱা ভক্তিৰ কামত ব্যস্ত হৈ থাকে তেওঁৰ মনত নিজে নিজেই সকলো জ্ঞান প্ৰকাশিত হয় আৰু তেওঁ বুজিবও পাৰে এনে হোৱাটোকেই বোলা হৈছে প্ৰতক্ষ বা পোনপটীয়া জ্ঞান ভগৱানৰ লীলাৰ কীৰ্তন শ্ৰৱণ কৰিলেই হয় অথবা পাৰমাৰ্থিক জ্ঞানৰ বিষয়ে প্ৰামাণিক আচাৰ্যসকলে দিয়া দৰ্শন বিষয়ক ভাষণসমূহ শুনিলেই হল কেৱল বহি বহিয়েই শিকিব পাৰি আকৌ ভগৱানক অৰ্পণ কৰা সুন্দৰ সুন্দৰ তৃপ্তিদায়ক প্ৰসাদৰ অৱশিষ্ট ভাগ গ্ৰহণ কৰিব পাৰি ভক্তি যুগৰ প্ৰতিটো স্তৰতে আনন্দ আছে আটাইতকৈ দৰিদ্ৰ অৱস্থাত থাকিও ভক্তিৰ অনুশীলন কৰিব পাৰি ভগৱানে কৈছে পত্ৰম পুষ্পম ফলম তয়ম ভক্তই ভগৱানক যি দিয়ে তাকেই তেওঁ সাদৰে গ্ৰহণ কৰে এটা পাক বা এটা ফুল বা সামান্য অলপ ফল বা অলপমান পানী দিলেই হয় এনে বস্তুবিলাক পৃথিৱীৰ সকলো ঠাইতে পোৱা যায় সমাজৰ যিকোনো স্তৰৰ মানুহেই নৈবদ্যৰূপে ভগৱানক এই বস্তুবিলাক দিব পাৰে আৰু যদি ভক্তিভাৱেৰে দিয়া হয় তেনেহলে তাকেই ভগৱানে গ্ৰহণ কৰে ভক্তিৰ পথটো বৰ সুন্দৰ আৰু বৰ ৰং মনেৰে ভক্তিৰ অনুশীলন কৰিব পাৰি যি ভক্তিভাৱেৰে বস্তুবিলাক ভগৱানক দিয়া হয় সেই ভাৱটোহে ভগৱানে গ্ৰহণ কৰে যেতিয়া হৃদয় সকলো অনৰ্থক ধাৰণাৰ পৰা মুক্ত হয় তেতিয়াহে ভগৱানো প্ৰকৃততে কেনেকুৱা সেই কথা বুজিব পাৰি এইদৰে দেখা যায় যে সেৱা ভক্তিৰ পদ্ধতিয়েটোৱেই বা কৃষ্ণ ভাৱনাৰ পদ্ধতিটোৱেই সকলো বিদ্যাৰ ৰজা আৰু সকলো গ্ৰহ গৃহত্বৰ ৰজা অশ্ৰদ্ধানা পুৰুষা ধৰ্মশ্য পাৰন্তপা অপ্যমা মন্তে মৃত্যু সংসাৰণি সেই পৰন্তক এই ভক্তি ধৰ্মৰ প্ৰতি যিসকল লোকৰ শ্ৰদ্ধা নাই তেওঁলোকে মোক লাভ কৰিব নোৱাৰে সেইবাবে এই জৰজগতৰ জন্ম মৃত্যু সংসাৰ পথলৈ তেওঁলোক ঘূৰি আহিবলগীয়া হয় যেনেকৈ গছৰ গুৰিত পানী দিলে গছজোপাৰ শাখা প্ৰশাখা পাত আদিয়ে তৃপ্তি লাভ কৰে আৰু উদৰে আহাৰ পালে সকলো ইন্দ্ৰিয়ে সন্তুষ্টি লাভ কৰে তেনেদৰে পৰমেশ্বৰৰ ভক্তি কৰিলে সকলো দেৱতা আৰু আন সকলো জীৱ নিজে নিজে সন্তুষ্ট হয় কৃষ্ণ ভাৱনাসম্পন্ন মানুহবিলাকক তিনিটা ভাগত ভাগ কৰিব পাৰি যিবিলাকৰ বিশ্বাস নাই তেওঁলোক তৃতীয় শ্ৰেণীত পৰে নামত ভক্তিৰ পথ অৱলম্বন কৰি থাকিলেও তেওঁলোকে কেতিয়াও সিদ্ধিৰ উচ্চতম স্তৰত উপনীত হব নোৱাৰে কিছু সময়ৰ মূৰত তেওঁলোক পিছলি পৰাটোৱেই আটাইতকৈ সম্ভৱ ভক্তিৰ পথত থকা স্বত্তেও সম্পূৰ্ণ বিশ্বাস নথকা ভাৱেই কৃষ্ণ ভাৱনাত লাগি থকাটো তেওঁলোকৰ বাবে বৰ কষ্ট সাধ্য হৈ পৰে ধৰ্ম প্ৰচাৰ কৰি ঘূৰি ফুৰোতে আমাৰ এই পোনপটীয়া অভিজ্ঞতা এই কথা কোৱা হৈছে যে কেৱল বিশ্বাসৰ বলতহে কৃষ্ণ ভাৱনাৰ পথত অগ্ৰগতি লাভ কৰিব পাৰি বিশ্বাসৰ দৃঢ়তাৰ ফালৰ পৰা চাবলৈ গলে যিজনে ভক্তি বিষয়ে সাহিত্য ভালদৰে আয়ত্ব কৰিছে আৰু যিজনে এক দৃঢ় বিশ্বাসৰ স্তৰত উপনীত হব পাৰিছে তেওঁকেই প্ৰথম শ্ৰেণীৰ কৃষ্ণ ভাৱনা সম্পন্ন ব্যক্তি বোলা হয় যিসকলে ভক্তি বিষয়ক সাহিত্য বুজাৰ ক্ষেত্ৰত বিশেষ অগ্ৰগতি লাভ কৰিব পৰা নাই তথাপি স্বভাৱতে দৃঢ় ভক্তি লৈ আছে যে কৃষ্ণ ভক্তিৰ পন্থােই উত্তম পন্থা আৰু সেই শুদ্ধ ভক্তিয়ে সেই প্ৰথাকে অনুসৰণ কৰিছে তেওঁলোক দ্বিতীয় শ্ৰেণীৰ কৃষ্ণ ভাৱনা সম্পন্ন লোক তৃতীয় শ্ৰেণীৰ ভক্তসকলৰ শুদ্ধ শাস্ত্ৰ জ্ঞানো নাই আৰু দৃঢ় বিশ্বাসো নাই তথাপি তেওঁলোকে সাধুসংগৰ প্ৰভাৱত আৰু নিজৰ সবলতাৰ ফলত কেৱল ভক্তিৰ পথ অনুসৰণ কৰিবৰ বাবে চেষ্টাহে কৰি থাকে এইদৰে দেখা যায় যে দ্বিতীয় শ্ৰেণীটো তৃতীয় শ্ৰেণীতকৈ উচ্চ স্তৰৰ তৃতীয় শ্ৰেণীৰ ভক্তজনৰ কেতিয়াবা ভক্তিৰ পথৰ পৰা পতনো ঘটিব পাৰে কিন্তু দ্বিতীয় শ্ৰেণীৰ ভক্তৰ পতন নঘটে মম জগতঃ ব্যক্তমূৰ্তিনা ভূতানি নু অৱস্থিত মোৰ অব্যক্ত ৰূপেৰে মই সমগ্ৰ বিশ্বব্যাপী অৱস্থান কৰিছো সকলো জীৱ মোৰ মাজতে আছে কিন্তু মই সেই জীৱ বিলাকৰ মাজত নাই ন সমী ভূতানী পশ্চমেগ ভূত ভূত নচ ভূতা ভূত ভাৱনাম আৰু তথাপি মই সৃষ্ট প্ৰতিটো বস্তুৱেই মোৰ গাত নাথাকে মোৰ ঐশ্বৰিক শক্তিলৈ লক্ষ্য কৰা অৰ্জুন যদিও মই সকলো জীৱৰে ভৰণ পোষণ দিওঁতা আৰু সৰ্বত্ৰ বিৰাজমান তথাপি মই নিজেই পৰিদৃশ্যমান সৃষ্ট জগতখনৰ অংশ নহয় কাৰণ মই নিজেই এই সৃষ্টিৰ মূল নিত্যম বায়ুমাণী ভূতানী মাতস্থানী ইতি উপাৰয়া তুমি এই কথা জানিবা যে প্ৰবল বায়ু যদি সকলো ঠাইতে বলি থাকে তথাপি সি যেনেকৈ আকাশকে আশ্ৰয় কৰি থাকে তেনেকৈ সকলো প্ৰাণীয়ে মোকে আশ্ৰয় কৰি থাকে সর্বভূতানি কণ্টেয়া প্ৰকৃতিমামিকামা কল্পক্ষয়ে পুনা তানি কল্পা শ্যাম অহম হে এটা কল্পর শেষত পরিদৃশ্যমান পার্থিব সৃষ্ট মোৰ প্রকৃতির মাজত সোমাই পড়ে আর এটা কল্পর মোৰ নিজৰ শক্তিৰে মই সেইবিলাকক আকৌ সৃষ্টি কৰোঁ প্রকৃতিম শ্যাম অভ্য বি শ্রী পুনঃ পুনা পুনা ভূত গ্রামম ইমম কৃষ্ণম প্ৰকৃতি অ সমগ্ৰ বিশ্ব ব্ৰহ্মাণ্ডখন মোৰ অধীন মোৰ ইচ্ছাৰ অধীনত থাকি নিজে নিজে বাৰে বাৰে প্ৰকাশ লাভ কৰে আৰু অৱশেষত মোৰ ইচ্ছা অনুসাৰে ই ধ্বংস প্ৰাপ্ত হয় নী কৰ্মাণী নিবায়ি ধনঞ্জয় উদাসীন আনম আম তেু কৰ্মচু হে ধনজয় এই সকলো কৰ্মৰ ফলত মই কোনো বান্ধোনত নোসোমাওঁ এই সকলো জাগতিক কৰ্মৰ পৰা মই উদাসীন ভাৱে আঁতৰি থাকো মেনা হে কৌন্ত মোৰ অন্যতম শক্তিৰূপে থকা এই জৰ প্ৰকৃতিয়ে মোৰ নিৰ্দেশ মতে সকলো স্থাৱৰ আৰু জংগম বস্তুৰ সৃষ্টি কৰিছে ইয়াৰ নিৰ্দেশতে এই বিশ্ব সংসাৰৰ বাৰে বাৰে সৃষ্টি আৰু প্ৰলয় হয় অৱতাৰ গ্ৰহণ কৰো তেতিয়া মূৰ্খ বিলাকে মোক অৱজ্ঞা কৰে সকলো বস্তুৰে পৰম গৰাকী ৰূপে মোৰ অপাৰ্থিৱ স্বৰূপৰ কথা তেওঁলোকে নাজানে আজিলৈ ইমানেই